বন্ধু বান্ধৱী সকল, মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ লগত এটা ৰেচিপি শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। এই গুটিখিনি দেখি আপোনালোকে নিশ্চয় গম পাইছে যে এইখিনি হৈছে টেঙামৰাৰ গুটি। আহকচোন আজি আমি একেলগে মিলি পেলাই টেঙামৰাৰ জেলি বনাওঁ। এই টেঙামৰা গুটিখিনি গছৰ পৰা ছিঙি আনি মই প্ৰথমতে ধুই ল'লোঁ। অলপমান পুৰঠ টেঙামৰাৰ গুটি লৈছোঁ আৰু ধুই লৈ কিছুমানৰ দেখিছেনে গুটিৰ পৰা এনেকৈ পাহিখিনি এক্সট্ৰাকৈ ছিঙি লৈছোঁ। তেনেকৈ দি বইল কৰিব পাৰে বা গুটিখিনি আপোনালোকে এনেকৈ গোটাই গোটাই বইল কৰিব পাৰে। আৰু বইল কৰাৰ পিছত ইয়াৰ ভিতৰত যিটো গুটি থাকে সেইটো নিজে ছেপাৰেট হৈ যায়। এতিয়া মই এইখিনি ধুনীয়াকৈ ধুই মেলি ৰেডি কৰি লৈছোঁ। এতিয়া এইখিনি মই বইল কৰিম। মই এতিয়া টেঙামৰাখিনি বইল কৰিবৰ কাৰণে ৰেডি কৰিছোঁ। এইখিনি মই টেঙামৰা গোটেইখিনিৰ পৰা গুটিখিনি ছেপাৰেট কৰি লৈছোঁ যাতে মোৰ বইলটো সোনকালে হয়। আৰু এতিয়া মই ইয়াত পানী এড কৰিছোঁ, প্ৰায় হাফ লিটাৰমান পানী দিব লাগিব। আৰু চাব, একদম গোটেই টেঙামৰাখিনি ডুব যোৱাকৈ পানী দিয়াৰ কোনো প্ৰয়োজন নাই। এইখিনি যেতিয়া সিজি যাব নিজে নিজে মিলি যাব। আৰু গেছটো চিমত ৰাখি প্ৰায় 15-20 মিনিটমান সময় আমি এতিয়া ৱেইট কৰিব লাগিব। এতিয়া নিজে নিজে এইখিনি সিজিবলৈ ধৰিব, গেছটো চিমত ৰাখিব সদায় যাতে সিজাত সোনকাল হয়। মই এই টেঙামৰাখিনি বইল কৰা এতিয়া প্ৰায় 10 মিনিটমান হৈছে আৰু প্ৰায় 60% বইল হৈ গৈছে। ইয়াতে চাব এটা ফেন ওলাই থাকে, এই ফেনখিনি আমি লগে লগে হেতা দি এনেকৈ কাঢ়ি কাঢ়ি গৈ থাকিব লাগে, নহ'লে আমাৰ জেলিৰ ৰংটো খুব সুন্দৰ পোৱা নাযায়। টেঙামৰাৰ যিটো অৰিজিনেল কালাৰ সেইটো নাহে, সেইবাবে আমি এই ফেনখিনি কাঢ়ি পিছত চেনি দিয়াৰ পিছতো কাঢ়িব পাৰি। এতিয়া কাঢ়িলে মানে অলপমান কমি যাব। কি ধুনীয়া ৰং ওলাইছে চাওকচোন, টেঙামৰাৰ অৰিজিনেল কালাৰটো আপোনালোকক মই দেখাই আছোঁ ভিতৰৰ পৰা। কি ধুনীয়া কালাৰ, কেমেৰাত ইমান গম নাপাব, অৰিজিনেলি চালে গম পায়। বহুত ধুনীয়া হয় টেঙামৰাৰ জেলিৰ ৰংটো। এনেকৈ মই কেৰাহীত বইল কৰিছোঁ কাৰণ কেৰাহীত হ'লে এনেকৈ ঢাকোনখন লগাই পেলাই বইল কৰি বোলে সহজ হয়, অতি সোনকালে হয়। ঢাকোনখন লগাই দি বইল কৰিছোঁ। কিছুমানে প্ৰেচাৰ কুকাৰত হুইচেল দি দিয়ে, মই তেনেকৈ নকৰোঁ, কেৰাহীতে কৰোঁ, এনেকৈ ঢাকোনখন লগাই দিওঁ। চাব পাৰে প্ৰায় 20 মিনিটমানৰ পিছত খুব ধুনীয়াকৈ টেঙামৰাখিনি বইল হৈ গৈছে। আৰু মই ইয়াৰ ফেনখিনি যিমান পাৰোঁ কাঢ়ি কাঢ়ি এনেকৈ পাত্ৰ এটা চেকি গৈ আছোঁ। চাব পাৰে প্ৰায় 20 মিনিটমান সময়তে টেঙামৰাখিনি খুব সুন্দৰকৈ বইল হৈ গৈছে আৰু মই যিমান পাৰোঁ এই ফেনবিলাক কাঢ়ি কাঢ়ি এনেকৈ পাত্ৰ এটা থৈ গৈছোঁ। মই গুটিখিনি যিহেতু টেঙামৰাৰ পৰা ছেপাৰেট কৰি ল'লোঁ, গতিকে চুপহিখিনি বইল কৰোঁতে খুব কম সময় লাগিছে। যদি আপোনালোকে গুটিৰ সৈতে বইল কৰে তেতিয়াও একো প্ৰব্লেম নাই, পিছত চাকি দিব পাৰিব, কিন্তু অকণমান সময়টো বেছি লাগে। এতিয়া মই গেছটো অফ কৰি দিওঁ, তাৰপিছত এইখিনি ঠাণ্ডা হোৱাৰ পিছত চেকি ল'ম। টেঙামৰাখিনি চেকিবৰ কাৰণে এনেকৈ চৰিয়া এটাত এখন পাতল কটনৰ কাপোৰ, মই এখন ৰুমাল লৈছোঁ, ৰুমাল লৈ ল'ব। এই কাপোৰখনেদি আমি এতিয়া টেঙামৰাখিনি চেপি পেলাই তাৰ পৰা ৰসটো উলিয়াম। এতিয়া চেকোতে চাওক কি ধুনীয়াকৈ ৰসখিনি নিগৰি নিগৰি ওলাইছে আৰু যিটো এটা কালাৰ ওলাইছে আপোনালোকক মানে বুজাব নোৱাৰিম, কেমেৰাত ইমান ধৰিব পৰা নাই। খুব সুন্দৰ কালাৰ এটা, এই ৰংটোৰ কাৰণেই টেঙামৰাৰ জেলিখিনি খুব ধুনীয়া ৰং হয় আৰু সকলোৰে প্ৰিয় হয়। এই জেলিখিনি আপোনালোকে এক বছৰমান সংৰক্ষণ কৰি থ'ব পাৰে। এয়া গোটেই টেঙামৰাখিনি চেকাৰ পিছত মোৰ ইমানখিনি ৰস ওলাইছে। এতিয়া ৰসখিনি মই এটা কাপত জুখি ল'ম আৰু ৰস যিমান ওলাইছে সম পৰিমাণৰ তাৰ লগত আমি চেনি যোগ দিব লাগিব। এই কফি কাপটোৰে মোৰ একে সম্পূৰ্ণকৈ একাপ টেঙামৰাৰ ৰস ওলাইছে। এই ৰসখিনি মই পগাবৰ বাবে এটা চচপেনত দি দিছোঁ। এতিয়া ইয়াৰ লগত আমি একাপ চেনি মিহল কৰিব লাগিব। খিনি চচপেনটোত বহাই দি আমি ৰসখিনিৰ লগত একাপ চেনি যোগ কৰিম। আৰু কিছুমানে যদি চেনিটো অকণমান কমকৈ পচন্দ কৰে তেওঁলোকে অলপমান চেনিৰ পৰিমাণ কমায়ো দিব পাৰে। এতিয়া গেছটো চিমত ৰাখি এনেকৈ চেনি মিহলি ৰসখিনি আমি পগাই থাকিব লাগিব। প্ৰচেছটো অলপ দীঘলীয়া হয় সেইবাবে ইয়াতো প্ৰায় সময় 20-25 মিনিটৰ প্ৰয়োজন। গেছটো চিমত ৰাখি এনেকৈ ৰসখিনি পগাই মাজে মাজে লৰাই থাকিম আৰু ইয়াত যদি ফেন উঠি আহে ফেনখিনি কাঢ়ি কাঢ়ি
গৈ থাকিব লাগিব। শাকখিনি উতলাই থাকোঁতে এনেকৈ ফেনবিলাক উঠি আহে, আমি যদি এই ফেনবিলাক কাঢ়ি নিদিওঁ তেতিয়াহ'লে আমাৰ জেলিৰ খুব সুন্দৰ কালাৰটো নাপাওঁ। এই ফেনবিলাক এনেকৈ এনেকৈ আমি কাঢ়ি যাব লাগিব। যদি আপোনালোকৰ ঘৰত কোনোবা ল'ৰা ছোৱালী আছে তেওঁলোকে এই ফেনবিলাক ব্ৰেডৰ লগত লগাই খাই ভাল পায়, সেইবাবে পেলাই নিদিব ফেনখিনিও। যিহেতু ইয়াৰ লগত চেনি মিহলি আছে গতিকে ইয়াৰ পৰাও খুব ধুনীয়া সোৱাদ এটাই আহে। এনেকৈ গোটেই মই ফেনখিনি কাঢ়ি লওঁ। এতিয়া ফেনখিনিত যেতিয়া অলপমান উতল আহে তেতিয়া প্ৰিজাৰ্ভেটিভ হিচাপে নেমুৰ ৰস 2 চামুচমান এড কৰিব লাগে। সেইখিনি মই এড কৰি দিছোঁ। আপোনালোকৰ লগত যদি চাইট্ৰিক এচিড আছে তেতিয়াহ'লে চাইট্ৰিক এচিডো এড কৰিব পাৰে। আৰু এই নেমুৰ ৰস এড কৰাৰ পিছত ৰসখিনিৰ আমাৰ ৰংটো কাঢ়া হৈ যায়, গ্ৰাহ হৈ যায় ৰংখিনি, আৰু তেতিয়া আমি বহুত দিনলৈকে সংৰক্ষণ কৰি ৰাখিব পাৰোঁ। নেমুটো যিহেতু চাইট্ৰিক এচিড থাকে গতিকে এই চাইট্ৰিক এচিডে প্ৰিজাৰ্ভেটিভ হিচাপে কাম কৰে। এতিয়া আমি এইখিনি ফেনখিনি চাকি চাকি অলপ সময় উতলাই থাকিব লাগিব। জেলিখিনি হৈছেনে নাই চাবৰ কাৰণে কি কৰিম, চামুচত অলপমান লৈছোঁ, তাৰপিছত এনেকৈ কাপ এটাত পানী ৰাখি ৰেডি কৰিছোঁ। ইয়াত আমি 1 টোপ জেলি পানীখিনিত দি দিওঁ, যদি তললৈ পৰি যায় তেতিয়াহ'লে আমাৰ জেলি ৰেডি। দেখিছেনে আমাৰ তললৈ পৰি গৈছে, গতিকে এইখিনি আমি এতিয়া ঠাণ্ডা হোৱাৰ পিছত বটলত ভৰাই থ'ব পাৰোঁ। ঠিক আছে, আমি এনেকৈ কাঁহী এখনত জেলিৰ এটা টোপ দি লৈছোঁ। যদি কাঁহীখন বেকা কৰাৰ পিছত জেলিৰ টোপটো ইমান লৰচৰ নহয় গতিকে আমি এতিয়া জেলিখিনি কাঢ়ি থ'ব পৰা হৈছোঁ। গেছটো বন্ধ কৰি অলপ ঠাণ্ডা হোৱাৰ পিছত আমি ধুনীয়াকৈ বটলত ভৰাই থ'ম। জেলিখিনি বটলত ভৰোৱাৰ আগতে আৰু এটা কাম কৰোঁ, ইয়াতে অলপমান ক'লা নিমখ আমি এড কৰিম, যাতে নিমখে আমাৰ জেলিৰ টেষ্টটো এনহেন্স কৰে আৰু টেষ্টটো খুব সুন্দৰ হয়। গতিকে আমি অকণমান, বেছি নহয়, অকণমান ক'লা নিমখ মিক্স কৰি দিছোঁ। এয়া মোৰ টেঙামৰাৰ জেলি বনোৱা হৈ গৈছে। মই যিহেতু 1 কাপ ৰসেৰেহে জেলি বনাইছোঁ গতিকে মোৰ প্ৰায় 1/2 বটল হৈছে জেলি। এইখিনি মই এতিয়া ঠাণ্ডা হৈ ছেট হ'ব দিম। চাওক কি ধুনীয়াকৈ সহজে আমি ঘৰতে টেঙামৰাৰ জেলি বনাব পাৰোঁ। এতিয়া যিহেতু টেঙামৰাৰ ছিজন গতিকে আপোনালোকে এতিয়াই যদি এনেকৈ জেলি বনাই থয় গোটেই বছৰটোৰ কাৰণে খাই থাকিব পাৰে। আৰু বিশেষকৈ ল'ৰা ছোৱালীসকলৰ কাৰণে এইটো খুবেই প্ৰয়োজনীয়, কাৰণ সিহঁতে জেলি খাই ভাল পায়। আৰু বজাৰৰ কালাৰ মিহলি জেলিবিলাক খোৱাতকৈ আপোনালোকে অকণ সময় উলিয়াই যদি ল'ৰা ছোৱালীবিলাকৰ কাৰণে এনেকৈ ঘৰতে জেলি বনাই তেতিয়াহ'লে সিহঁতেও খাই ভাল পাব আৰু আপোনালোকৰ মনটো ভাল লাগিব। এনেকেই ট্ৰাই কৰিবচোন কেতিয়াবা। মোৰ এইটো মাৰ ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। যিহেতু এতিয়া ঠাণ্ডাৰ ছিজন সেইবাবে 4-5 ঘণ্টা থৈ দিয়াৰ পিছতে জেলিখিনি এনেকৈ গোট মাৰি ধুনীয়া হৈ গৈছে আৰু ইয়াৰ টেষ্টটোও খুব ধুনীয়া। আপোনালোকেও যদি টেঙামৰাৰ জেলি বনাব বিচাৰে গতিকে এই পদ্ধতিটোৰে বনাব পাৰিব। আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।